নমস্কাৰ সকলোকে মই কি কৰি আছোঁ জানেনে বাৰু এইয়া দেখিছেনে আটা খচি আছোঁ কেনেকৈ ইমানডোখৰ আৰু অলপ আগতে খচিলোঁ অলপমান সেইখিনি শেষ হ'ল আৰু এতিয়া মই এইডোখৰ খচি আছোঁ আৰু ইমান গৰম উঠিছে সেইফালে ফেন চলি আছে যদিও গৰম উঠিছেদম কেনেকুৱা হৈ গৈছোঁ দেখিছেনে বাৰু আৰু গামোচাখনতো মোৰ থাকেই কাৰণ ঘাম ওলাই গামোচাখনে অকণমান এনেকৈ মহাৰিবলগীয়া হয় আৰু গাত গামোচাখন যিহে নেকি আমি এতিয়া ডাঙৰ মানুহ হ'লোঁ বোৱাৰী ডাঙৰ আমাৰ গাত কিবা কাপোৰ এখন থাকিলে ভাল হয় নহয়নে বাৰু কিন্তু অৱশ্যে মই কেতিয়াবা পাহৰিও যাওঁ বাৰু দৌৰা দৌৰি হ'লে মানে দেই সেইটো নকওঁ আৰু মই আটাখিনিৰ কথা ক'বলৈ বিচাৰিছোঁ আটা আপোনালোকে কেনেকৈ খচে বাৰু ঠাণ্ডা পানী দি খচে নেকি কেতিয়াও ঠাণ্ডা পানী দি নখচিব ঠাণ্ডা পানী দি খচিলে খাবলৈ ভাল নহয় বেয়া হয় লিকটীয়া হয় আৰু গৰম পানীত খচিব আটাখিনি দি ল'ব নিমখ অলপ দি কেনে চামুজে হিলাই উতলা উতলা গৰম পানী দি এনেকৈ এনেকৈ হিলাই হাতৰে খচি দিবচোন বহুত দেৰি বহুত মজা লাগে খাবলৈ আৰু মিঠা লাগে